মানে এনেকুৱা এটা পৰিস্থিতি হৈছে যে হাতীৰ কাৰণে মানুহ থাকিব পাৰিব নাই কোনো কণ্টেক্ট নোহোৱা হৈছে। ধানটোতো নাই, ধান বছৰেকত কষ্ট মষ্ট কৰি যিকেইটা ধান আছিলে সেই ধানকেইটা ইতিমধ্যে খাই শেষ কৰিছে। গতিকে এই দুৰ্যোগৰ দিনত হাতী নহওঁ, হাতী বিনা মানে গতি নাই, হাতী মানে এনেকুৱা এটা পৰিস্থিতি হৈছে যে আমি ৰাতিপুৱা গধূলি শুই থকা কোনো কথাই নাহে আৰু, শুবলৈ নাপাওঁৱেই। গতিকে বছৰটোৰ পৰা ধানকেইটাতো খালেই, এতিয়া শেষত গৈ এতিয়া ঘৰলৈও যাবলৈ আৰম্ভ কৰিছে। এতিয়া মানে কি হৈছে, ধান দুটা কোনোবাই ডাঙৰি দুটা আনি পেলাই ঘৰত থৈছেগৈ, সেই ডাঙৰি দুটা বিচাৰি ঘৰত গৈ অত্যাচাৰ আৰম্ভ কৰিছে। গতিকে পৰিস্থিতি বহুত বেয়া হৈ গৈছে। গতিকে ইয়াতনো ক'বলগীয়া কি আছে, সদায় একেখিনি কথাই কৈ থকা, কিন্তু প্ৰথম কথাটো কি দুখ লাগে, মানে কি এনেকুৱা লাগে, ঘৰত হয়তো সন্মুখত মাঘৰ বিহু এটা আহি আছে, ল'ৰা ছোৱালীকেইটাক বৰা চকুৱা এমুঠি কিবা এটা দিম বুলি পেলাই বছৰটো কষ্ট কৰিলোঁ, শেষত গৈ থাকি বৰা চকুৱা ধানকেইটাও খাই থৈ গুচি গ'ল। আমাৰ পৰিস্থিতি এয়া আৰু, হাতীৰ কাৰণে আমি যে ভৱিষ্যত কিবা এটা কৰিব পাৰিম তাৰ কোনো আশা নাইকিয়া হৈছে। হাতী কোবাই যেতিয়া আমাৰ খেতিখিনি খাই থৈ যায়, আমাক কি দিব চৰকাৰে? ক্ষতিপূৰণ দিয়া কথা নামত কৰিব, ক্ষতিপূৰণ কৈ আজিলৈ ক্ষতিপূৰণ দিয়া কথা ক'লে তালৈ গ'লে হাজাৰবাৰ তালৈ বাট কৰি পাই শেষত গৈ থৈ ঘৰৰ পইচাকেইটাও ছোৱালীখিনি খোৱা পইচাকেইটাও শেষ কৰিব লাগিব। এই কাৰোবাৰবিলাক ভাল হোৱা নাই, গতিকে প্ৰথম কথাটো কি হৈছে, নহ'লে হাতী থাকক নহ'লে খেতি কৰক।